নমস্কাৰ, মই কল্পিতাই আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কর্নাৰলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৱে বহুত ভালে আছে। আৰু আজি মই লৈ আহিছোঁ তিনিটা ডিজাইন, বৰ্ডাৰ ডিজাইন মই লৈ আহিছোঁ। আপোনালোকে চাব, সম্পূৰ্ণ ভিডিঅ'টো চাই পেলাই আপোনালোকে কমেণ্ট কৰিব, আৰু যদিও সম্পূৰ্ণ নাচায় ভিডিঅ'টো কমেও আধা চাব, আধা চাই পেলাই কমেণ্ট কৰিলেও হ'ব, কিন্তু চাই পেলাই কমেণ্ট কৰিব। ঠিক আছে, আৰু বেছি দেৰি নকৰোঁ, চাওঁ বলক আজিৰ ভিডিঅ'টো। আৰু এতিয়া চাওকচোন, মই প্ৰথমতে কাপোৰখন ধুই লৈছোঁ আৰু তাৰপিছতে ইয়াতে মই দুটা লাইন আঁকি ল'লোঁ। ইয়াতে মই আজি প্ৰথমতে লাইনকেইডালত মই কৰিছোঁ গল্ডেন য়েল্ল' কালাৰ, আৰু য়েল্ল' কালাৰখিনি কৰি হৈ যোৱাৰ পিছত মই ইয়াতে ব্যৱহাৰ কৰিছোঁ এইটো ফ্লেষ্টিন কালাৰ হয়, আৰু এইখিনি কৰোঁতে এটা কোটত হোৱা নাই যিহেতু কালাৰটো অলপমান লাইট নিচিনা লাগি আছিলে, সেইকাৰণে মই এটা কোট শুকোৱাৰ পিছতে ছেকেণ্ড আৰু এটা কোট কৰি দিছোঁ। আৰু এইখিনিতে বেছ হিচাপে এটা হোৱাইট কালাৰো কৰি ল'ব পৰা যায়, যদি কালাৰটো ভালকৈ ক্লিয়াৰকৈ উঠি নাহে তেতিয়াহ'লে হোৱাইট এটা বেছ কালাৰো কৰি ল'ব পৰা যায়। আৰু এইখিনি চাওকচোন, ইয়াৰ মাজতে মই অলপমান পাটৰ হীৰা নিচিনাকৈ এনেকৈ ডিজাইন দি গৈছোঁ, আৰু ইয়াৰ কাৰণে মই ব্যৱহাৰ কৰিছোঁ এডাল আউটলাইনাৰ। এডাল আউটলাইনাৰ হয় আৰু এডালৰ সহায়ত বিৰাট ধুনীয়াকৈ সহজে কৰিব পৰা যায় কালাৰবিলাক, কিন্তু মোৰ এই কালাৰডাল অলপমান পুৰণা হৈছিলে, সেইকাৰণে দেখিছেনে মাজে মাজে অকণমান ক্ৰেক আহি যোৱাৰ নিচিনা হৈছে ডিজাইনটোত, দিওঁতে মানে শুকাই গৈছে কালাৰটো, ভালকৈ ওলাই অহা নাই। মই এটা পিনৰ সহায়ত অলপমান খুচি দিছিলোঁ কালাৰটো যাতে মুখখন ভালকৈ ক্লিয়াৰ হৈ যায়, আৰু চব তাৰপিছতে এতিয়া ধুনীয়াকৈ কালাৰখিনি ওলাই আহিছে টিউবটোৰ পৰা, আৰু এই টিউবটো আকৌ পুনৰবাৰ ইউজ কৰিব পৰা যায় কালাৰখিনি শেষ হোৱাৰ পিছতো। আৰু চাওকচোন, মই এইধৰণে কৰি গৈছোঁ, এতিয়া আপোনালোকে চাই যাওক ভিডিঅ'টো। আৰু এতিয়া মই আহিছোঁ আজিৰ মোৰ ছেকেণ্ড ডিজাইনটো, আৰু তাৰ কাৰণে মই লৈছোঁ এডাল ফ্লেট ব্ৰাছ, আৰু এডাল 4 নম্বৰৰ ফ্লেট ব্ৰাছ হয়, অকণমান বহল হয় ব্ৰাছডাল, আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ এইটো ফ্লেষ্টিন কালাৰ। চাওকচোন, এনেকুৱা ধৰণৰ ফ্ৰী হেণ্ড ফুলৰ ডিজাইন খুব সহজে কৰিব পাৰিব, আৰু এটা ধুনীয়া কালাৰ আহে, কালাৰবিলাক যদি ধুনীয়াকৈ মিলাই লোৱা যায় বিৰাট ধুনীয়া লাগে ডিজাইনবিলাক দেখিবলৈ। আৰু চাওকচোন, ইয়াৰ ওপৰতে মই অকণমান পাৰ্পল যিটো কালাৰ হয় সেই পাৰ্পল কালাৰটো কৰি দিছোঁ, ধুনীয়া এটা শ্বেড আহিছে, একেবাৰে সাধাৰণকৈ কৰিছোঁ। আৰু ইয়াৰ পিছতে মই এই পাতকিলাত অলপমান এই ধৰণে মই আউটলাইন কৰি দিছোঁ, আৰু এই আউটলাইনাৰ যিটো কালাৰ হয় আপোনালোকে ভয় কৰিবলগীয়া একো নাই, একেবাৰে কালাৰ নাযায়, যদি আপোনালোকে যিখিনি নিয়ম মানিব লাগে ফেব্ৰিক কৰা সময়ত সেইখিনি যদি মানি চলে একেবাৰে কালাৰ নাযায়। আৰু এতিয়া মই সেই আউটলাইনাৰডালৰ সহায়তে মই এই ধৰণে চাওকচোন অলপমান এছ পেটাৰ্ণত অকণমান লতা এডাল দিবলৈ মই চেষ্টা কৰিছোঁ, আৰু এই ডিজাইনটো আপোনালোকে আগতেও মোৰ ভিডিঅ'বিলাকত দেখিছে। চাওকচোন, এই ধৰণে লাহেকৈ অকণমান কাৰ্ভ কৰি পেলাই এছ নিচিনা এটা, এবাৰ চিধাকৈ এবাৰ ওলোটাকৈ এই ধৰণে মই দি গৈছোঁ। এতিয়া চাওক, এতিয়া মই লৈছোঁ বগা আউটলাইনাৰ, আৰু এইডাল বগা আউটলাইনাৰ সহায়ত মই এই ধৰণে অকণমানিকৈ এটা ফুলৰ থোপা নিচিনাকৈ দেখুৱাম। ইয়াতে মই কোনো ধৰণৰ কালাৰ নকৰোঁ, ইয়াতে জাষ্ট অকল মই আউটলাইনাৰডালৰ সহায়তে এনেকৈ দি যাম,
আৰু মই কৈছোঁ আপোনালোকক এই টিউবটো আপোনালোকৰ যেতিয়া কালাৰখিনি শেষ হৈ যায় তাৰপিছতো এইখিনি ব্যৱহাৰ কৰিব পৰা যায় এই টিউবটো, সেইকাৰণে যদি কেতিয়াবা কিনে এনেকুৱা ধৰণৰ আউটলাইনাৰ এই টিউবটো পেলাই নিদিব। আৰু এই টিউবটোতে আপোনালোকে পিছত এক্ৰেলিক কালাৰ হওক বা ফেব্ৰিকৰ যিবিলাক কালাৰ আহে সেই কালাৰবিলাক ভৰাই পেলাইও ইয়াতে টিউবটো ব্যৱহাৰ কৰিব পৰা যায়, আৰু যিকোনো ধৰণৰ ছাৰ্ফেচত এনেকুৱা ধৰণৰ কালাৰবিলাক কৰিব পাৰিব এই টিউবটোৰ সহায়ত। আৰু এই কালাৰখিনি কৰি থাকোঁতে আজি মই ইয়াতে কোনো ধৰণৰ মিডিয়াম দিয়া নাই, মই ডাইৰেক্ট কালাৰে কৰিছোঁ আৰু ইয়াতে পানীও ব্যৱহাৰ কৰা নাই আজি। আৰু আপোনালোকে যদি পানী ব্যৱহাৰ কৰোঁ বুলি ভাবে, যদি কালাৰটো ডাঠ হৈ থাকে অকণমান পানী ব্যৱহাৰ কৰিব পাৰে, নহ'লে মিডিয়াম ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া আহকচোন চাওঁ আজি মোৰ থাৰ্ড ডিজাইনটো। আৰু তাৰ কাৰণে এই ধৰণে মই চাওকচোন দুডাল দুডালকৈ প্ৰথমতে এই ধৰণে ষ্ট্ৰক দি গ'লোঁ। আৰু ইয়াতে মই ব্যৱহাৰ কৰিছোঁ এইটো এডাল ৰাউণ্ড ব্ৰাছ আৰু লগতে ফ্লেচ টিণ্ট কালাৰ। এইডাল ব্ৰাছে যে ব্যৱহাৰ কৰিব লাগে ৰাউণ্ড ব্ৰাছ বুলি এনেকুৱা কোনো কথা নাই, যিডাল ব্ৰাছে আপোনালোকে সুবিধা পায় তেনেকুৱা ধৰণৰ ব্ৰাছে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে। চাওকচোন প্ৰথমতে মই এই ধৰণে এটা লাইন দি গ'লোঁ, তাৰপিছতে মই ইয়াতে আৰু বেলেগ বেলেগ কালাৰ দি যাম। একেবাৰে সাধাৰণ হয় দেখিবলৈ, কিন্তু যিটো ইয়াৰ ফাইনেল লুক আহে লুকটো দেখিবলৈ কিন্তু ভাল লাগে। এতিয়া মই দিছোঁ এইটো গোল্ডেন য়েল্লো কালাৰ, এইটো পাৰ্ল স্পাৰ্কলিং থকা কালাৰ হয়, অলপমান ইয়াতে মানে চাইন এফেক্ট এটা আহিব এই কালাৰটোত। আৰু চাওকচোন এই ধৰণে মই দি গৈছোঁ, একেবাৰে সাধাৰণ হয়। আৰু কেতিয়াবা এনেকুৱাও লাগে প্ৰথম এটা ডিজাইন ষ্টাৰ্ট কৰোঁতে যে ডিজাইনটো দেখিবলৈ ভাল লাগিবনে নালাগে, কেনেকুৱা বা লাগিব, এনেকুৱা কিছুমান ডাউটো থাকে। কিন্তু এইবাৰ এইটো ডিজাইন মই যেতিয়া কৰিছিলোঁ প্ৰথমতে মোৰো তেনেকুৱাই লাগিছিলে, কিন্তু ইয়াৰ যিটো ফাইনেল লুক মই পিছত শেষত মই দেখিলোঁ, দেখোঁতে কিন্তু মোৰ বিৰাটেই ভাল লাগিছিলে। আৰু আপোনালোকেও এনেকুৱা ফ্ৰী হেণ্ড ফুলৰ ডিজাইন ট্ৰাই কৰিব পাৰে, যিকোনো কুৰ্তি হওক বা মেখেলা চাদৰতে হওক। সকলোকে বহুত বহুত মই ধন্যবাদ জনাইছোঁ। আৰু ইয়াৰ ওপৰত মই কৰি দিছোঁ এইটো পাৰ্পল কালাৰ। আৰু চাওকচোন ই য়েল্ল' কালাৰ, পাৰ্পল কালাৰ আৰু লগতে ফ্লেচ টিণ্ট কালাৰ, এই তিনিটা কালাৰ মিলি পেলাই এটা ধুনীয়া কালাৰৰ এফেক্ট এটা আহিছে। যিহেতু মই কৈছোঁ আপোনালোকক যে ইয়াতে অকণমান চাইন এফেক্টটো আহিব। আৰু এতিয়া চাওঁ আহক আজি বৰ্ডাৰ ডিজাইনৰ ফাইনেল লুক। আৰু আপোনালোকে ভিডিঅ'টো চাই যদি ভাল পায় তেতিয়াহ'লে প্লিজ এটা লাইক কৰি দিব, আৰু যিসকলে নতুনকৈ আহিছে তেওঁলোকক কৈছোঁ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰি ল'ব। ঠিক আছে, আজিলৈ ইমানতে সামৰিছোঁ। আহমাৰ আকৌ লগ পাম এটা নতুন ভিডিঅ'ত নতুন কাম লৈ আহিম। তেতিয়ালৈকে আপোনালোক সকলোৱে ভালে থাকিব, সুস্থ থাকিব। নমস্কাৰ।